ফাইনেল ফ্ৰেণ্ডছ মই আহি পালোঁ লেকাবালি আৰু এতিয়া আমি লেকাবালিত আহি কিনি কিবা এটাটো খাব লাগিব ন বহুত বেছি ভোক লাগিছে কিয়নো তেতিয়া আমি ইফালে দোকান দেখিব পাই আছোঁ তো ইফালে দোকান দেখি আছে তো এইকেইদিনক আমি ইয়াৰ পৰা কিবা এটা ল'ম তো কিবা এটা লৈ মেলি মানে এনেকৈয়ে ভোক লাগিছে ন চিপছ চিপছ কিবা এটা মানে ভোক যাতে আঁতৰে তাৰ কাৰণে আমি কিবা এটা বস্তু ল'ম ইয়াৰ পৰা এই দোকানৰ পৰা তো এতিয়া লৈ কিনে আমি পাৰ্টি কৰিব যাম তলত দেখুৱাৰ চেষ্টা কৰিম তলত কি কি আছে তো বোলো কোনোবা অলপ পৰলৈকে ভিডিঅ'টো আৰম্ভ কৰোঁ হেল্ল' ফ্ৰেণ্ডছ গুড ইভিনিং এণ্ড ৱেলকাম বেক টু মাই চেনেল লাভ ক্ৰিয়েশ্যন তো সকলোকে পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ তাৰপিছত মই বৰ্তমান আছোঁ বন্ধুসকল লেকাবালি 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 এনেকুৱা এটা বঢ়িয়া প্লেচ এনেকুৱা এটা বঢ়িয়া জেগা য'ত নেকি আপোনালোকে ইয়াত মানে এনেকৈ অলপ ফৰেন টাইপত মানে ডেকৰেশ্যনটো কৰা হৈছে ইফালে আপোনালোকে দেখি আছে সেইফালে তো আপোনালোকক মই লৈ যাম বৰ্তমান তো মানে আমাৰ বন্ধু এটাৰ বাৰ্থডে পাৰ্টিলৈ আহিছোঁ মানে আমাৰ জিত ভাইৰ বাৰ্থডে আছে আজি তো পোনপ্ৰথমে তাৰ লগতো মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ হেপী বাৰ্থডে টু জিত ব্ৰ লেকাবালিৰ অলপ চাৰাউণ্ডিং দেখাবলৈ চেষ্টা কৰিম ইয়াত বঢ়িয়া বঢ়িয়া প্লেচ আছে বঢ়িয়া বঢ়িয়া মানে চাৰাউণ্ডিংটো বঢ়িয়াকৈ ডেকৰেট কৰা হৈছে তো ফ্ৰেণ্ডছ আপোনালোকে দেখি আছে মোৰ ইয়াত ফ্ৰেণ্ডছকেইটা মানে ফটো ক্লিক কৰি আছে ফটোশ্বুট কৰি আছে তো যি কি নহওক এতিয়া মানে এই ঠাইখনৰ বিষয়ে অলপ ক'বলৈ মানে অলপ মানে ইয়াৰ জনা শুনা অলপ ব্যক্তি মানে আমাৰ দাদাজনক মানে লগ ধৰিম তো আমাৰ দাদাজনে আপোনালোকক ক'বলৈ চেষ্টা কৰিব ইয়াত বাৰ্থডে বয় ফটোশ্বুট কৰি আছে বাৰ্থডে বয় হেৰি বাৰ্থডে তো আমাৰ দাদাজনক মানে ক'বলৈ মানে চেষ্টা কৰিম এতিয়া মানে দাদা অলপ কৈ দিয়ক মানে এই জেগাৰ বিষয়ে এইটো আপোনাৰ অৰুণাচলত আছে আমাৰ ধেমাজিৰ পৰা অতি ওচৰৰ চ' লিখাবালিতে লিখাবালি এইটো আমাৰ গগলা ৰিজৰ্ট বুলি কয় আহক আপুনি ফ্ৰেণ্ডছৰ লগতো আহিব পাৰে গাৰ্লফ্ৰেণ্ডছৰ লগতো আহিব পাৰে একদম বেষ্ট প্লেচ মানে হেং আউট কৰিবৰ কাৰণে সবচে বেষ্ট প্লেচ হয় আহক আপোনালোকে ভিজিট কৰক বহুত ধুনীয়া জেগা হয় মানে আৰু বহুত পিছফালে আপুনি ইয়াত আহিব পাৰিবা ডেকৰেটো বঢ়িয়া কৰা হৈছে না মানে শ্বিলঙৰ নিচিনা এটা জেগাই মানে য'ত মানে আপুনি সেই জেগাটো এনেকুৱা এটা জেগা বুলি ক'ব পাৰিব মানে স্কটলেণ্ড অফ দ্য ইষ্ট বুলি ক'ব পাৰিব মানে শ্বিলঙৰ নিচিনা এটা জেগা বহুত মানে ঠাণ্ডাও আছে ভাল হাৱা আছে আহিব পাৰিব আপোনালোকে আহক তো ফ্ৰেণ্ডছ মইতো এতিয়া গম পোৱা নাই মানে শ্বিলঙত কেনেকুৱা কিয়নো মই মানে বন্ধুসকল মই শ্বিলং যোৱা নাই এতিয়ালৈকে তো আপোনালোকে যদি এনেকৈ ছাপৰ্ট দি থাকে এনেকৈ যদি আপোনালোকে মোৰ ভিডিঅ'ত লাইক কৰি থাকে ছাপৰ্ট দি থাকে তেতিয়াহ'লে আপোনালোকক নিশ্চয় মই গৈ কিনে এবাৰ দেখুৱাম তো বহুতে গৈছে থাকে ফ্ৰেণ্ডছ তথাপিও মই আপোনালোকক মোৰ ভ্লগছৰ এদিন আপোনালোকক নিশ্চয় শ্বিলং দেখুৱাম তো দাদাই এবাৰ ক'লে আপোনালোকক দেখিব পালে এতিয়া শ্বিলঙৰ লেখীয়া মানে এনেকৈ ডেকৰেট কৰা হৈছে তো যি কি নহওক তো এতিয়া আপোনালোকে দেখিব পাইছে ইফালে লিকাবালিৰে সুন্দৰ পৰিৱেশ তো ফ্ৰেণ্ডছ দাদাজনৰ পৰা আমি এতিয়া শুনিলোঁ এতিয়া আমাৰ লগৰ এটাৰ পৰা শুনো মানে সি কিয়নো এই ঠাইলৈ মানে এবাৰ নহয় দুবাৰ নহয় বহুবাৰ আহিছে তো এতিয়া মানে আমাৰ লগৰ এজনক মানে ক'বলৈ দিবলৈ চেষ্টা কৰিম মানে এই ঠাইখনৰ বিষয়ে কি জানে কি নাজানে তো ব্ৰ আমাৰ ব্ৰ অলপ বিজি হৈ আছে ফটোশ্বুট কৰি আছে তোমালোকে পোনপ্ৰথমে পল্লৱ ক্ৰিয়েশ্যনৰ সমূহ দৰ্শকবাসীক আন্তৰিক শুভেচ্ছা জনাইছোঁ লগতে আপোনালোকৰ যি সম্পূৰ্ণ পল্লৱ ক্ৰিয়েশ্যনে দেখাই আছে এয়া হৈছে অৰুণাচল প্ৰদেশৰ লেখাবালি থানা যিটো আপোনালোকে পৰিচিত আপোনালোকে যদি নগৰ চহৰত থাকি গাঁৱৰ চহৰত থাকি সম্পূৰ্ণ এই ঠাইখনত আহক
উপভোগ করো এই নাইগরে কি মনোরম দৃশ্য সেইখানে আপনাদের এবার আহি উপভোগ করব দৃশ্য আপনাদের ভাল পাব তো আপনাদের কলে তো আমিতো এটা একচুয়ালি আমিতো একটা আমিতো এটা বর্তমান একচুয়ালি আমার বার্থডে পার্টি লগ এটা মানে জিত ভাই আহি দে এই তো আহি দে বার্থডে পার্টি হই ন তোর তো বার্থডে বয় এইয়া দেখো পাইছে আপনার বার্থডে বয় তো কই দিও ভাল লাগিল ইয়াত আহি সম্পূর্ণ আপনাদের ভাল লাগিল তো আপনাদের এবার আহি সব আর ইয়ার সম্পূর্ণ মনোরম দৃশ্য আপনাদের উপভোগ করো ন তো আমার বার্থডে বয় লগ ধরিম এতিয়া আমি বার্থডে বয় লগ ধরিম তো আমার তো আমি মানে প্রথমে মানে মানে থ্যাংক ইউ সো মাছ মানে এনেকা এখন নেদেখুয়া ঠাই দেখাবলে কারণে বার্থডে বয়ক স্পেশালি থ্যাংক ইউ সো মাছ তো বহুত বহুত থ্যাংক ইউ জানাইছো তো ফ্রেন্ডস আমি আছো এটা বোর্ডিংত তো আমি এটা অল্প বোর্ডিং করিম তো তারপর আপনার দেখাম অল্প লেখাপালে সুন্দর দৃশ্য চারিওফালে পানী দেখি আছে ইফালে পাহাড় পাহাড় বহুত ওখ বহুত ওখ যি কি নহওক আপনাদের যদি বোটিং করে বিচার মাত্র 50 টাকা আপনাদের ইয়াত পুরো রিজর্ট এরিয়া ফুরি আহিব পারিব তো আপনাদের নিশ্চয় ভাল লাগিব মই গ্রান্টি দি কইছো নিশ্চয় ভাল লাগিব তো আপনাদের নিশ্চয় বন্ধুকল আহক ইয়াত পার্টি করক জি করক আপনাদের নিজের কথা তো বহুত বড়িয়া প্লেস হয় আপনাদের নিশ্চয় এবার আহক।